নাগাৰা নাম পৰিৱেশন কৰি থকা এটি সৰু অংশ ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰাৰ পিছত এগৰাকী সুন্দৰী যুৱতীক লৈ ছ'চিয়েল মিডিয়াত সৰব চৰ্চা চলি থকা দেখা গৈছে। যুৱতীগৰাকীৰ নাম হৈছে কৰিশ্মা নাথ। নাগাৰা নাম পৰিৱেশনৰ জৰিয়তে বেয়া খবৰবিলাকৰ মাজতে ছ'চিয়েল মিডিয়াকে ধৰি নিউজ চেনেলৰো আকৰ্ষণৰ কেন্দ্ৰবিন্দু হোৱা সুন্দৰী যুৱতী কৰিশ্মা নাথৰ বিষয়ে কিছু কথা জনোৱা হওক। নাগাৰা নাম পৰিৱেশনৰ জৰিয়তে ভাইৰেল হৈ পৰা কৰিশ্মা নাথৰ ঘৰ দৰং জিলাৰ নাওজান। কৰিশ্মা নাথৰ পৰিয়ালৰ বিষয়ে কবলৈ গলে তেহেতৰ ঘৰত মা দেউতা আইতা খুৰাৰ লগতে ভণ্টি এগৰাকী আছে। কৰিশ্মা নাথৰ শিক্ষাগত অৰ্হতাৰ বিষয়ে কবলৈ গলে তেহেতে বিদ্যা ভাৰতী মহাবিদ্যালয়ৰ পৰা গ্ৰেজুৱেচন কৰি আছে। ক্লাছ ছেভেনৰ পৰা নাম গাবলৈ আৰম্ভ কৰা কৰিশ্মা নাথ নাগাৰা নামৰ উপৰিও খুব সুন্দৰ নৃত্য কৰে। নাগাৰা নাম পৰিৱেশনৰ জৰিয়তে ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱা সুন্দৰী যুৱতী কৰিশ্মা নাথক লৈ একাংশই প্ৰশংসা কৰাৰ লগতে আন একাংশ বিতৰ্ক কৰাও দেখিবলৈ পোৱা গৈছে। নাগাৰা নামক বিতৰ্কিত ৰূপত পৰিৱেশন কৰা একাংশই কৰা সমালোচনা সন্দৰ্ভত কৰিশ্মা নাথে কি কৈছে আহকচোন চাই লওঁ। কি হয়, মই ভাবোঁ এইটো বিকৃত কৰা নাই, কাৰণ এতিয়া নাগাৰা নামটো এনেকুৱা হৈছে যে মানে আগতে যিটো হিচাপত নাগাৰা নামটো গাইছিলে এতিয়া সেই নাগাৰা নামটো এতিয়া চলি থকা নাই, কাৰণ এতিয়া বিভিন্ন গীতৰ সমাহাৰবিলাক সুৰবিলাক এতিয়া নামৰ সংযোগ কৰা হৈছে, মানে মানুহ আমোদ দিবৰ বাবে বিভিন্ন ধৰণৰ আধুনিক গীতৰ মানে সুৰবিলাক সংযোগ কৰা হৈছে, আৰু তাতে এটা নাম গাওঁতে এটা কাহিনীত বিভিন্ন ধৰণৰ থাকে, যেনেকুৱা হাস্য থাকিব, কৰুণ থাকিব, আপোনাৰ বিয়া থাকিব। ৰিচেণ্টলি এজন ইউটিউবাৰৰ সৈতে হোৱা সাক্ষাৎকাৰত কৰিশ্মা নাথে প্ৰেম সম্পৰ্কে কি কৈছিল আহকচোন চাই লওঁ। কোনোবা ল'ৰাই এনেকুৱা বা ল'ৰাই তোমাক প্ৰপ'জ কৰিছে নাই? তেনেকুৱা পাইছোঁ, বহুত নামতে পাইছোঁ, কিছুমানে নাম্বাৰ খুজি খুজি মানে একদম ৰাস্তালৈ থাকি যায়, কিছুমান মানে এনেকুৱা মানুহ পাইছোঁ নাম নাচায় কিন্তু শেষত মানে মাতিবৰ কাৰণে বা নাম্বাৰটো খুজিবৰ কাৰণে একদম শেষলৈ ৰখি যায়। এনেকুৱা বহুত বেছিভাগত পাইছোঁৱে।